খবর নগাঁও দর্শকলে স্বাগতম জানাইছো। এই মুহূর্তত মই উপস্থিত আছো কলিয়াবর বালিদুয়ার গাঁৱত। আর এই মাঘর বিহুর দিনা তেখেতসকলে অগ্নি সেবা করার পিছত প্রসাদ গ্রহণ করিবৰ কাৰণে এইদৰে নাম কীর্তন করার পিছত একত্রিত হৈছে। আপোনাক দেখুৱাইছো বালিদুয়ার অতিকে পিছপৰা অঞ্চল বুলি আমি কব পাৰো। কলিয়াবৰ অঞ্চলের এই ইয়াতে বহুত বনৰীয়া জীৱ জন্তু ওলায়। এয়া অগ্নি সেবার তেখেতসকলৰ কাম সমাপ্ত হৈছে আৰু তাৰপিছত ৰাইজ একত্ৰিত হৈছে। এয়া দেখি দেখুৱাইছো আমি আপোনালোকক প্ৰসাদ গ্ৰহণ কৰিবৰ কাৰণে প্ৰসাদ বিলাই থকা দৃশ্য আপোনালোকক দেখুৱাইছো। আমি এখন কথা পাতিম এই বালিদুয়ার গাঁৱৰ মাঘৰ বিহুৰ পৰম্পৰাৰ বিষয়ে। আমি কথা পাতিম, প্ৰসাদ বিতৰণ কৰি আছে গতিকে খোৱাৰ সময়লৈকে আমি কথা পাতিম। এয়া আপোনালোকক প্ৰসাদৰ পাতটো দেখুৱাই দিছোঁ। মোৰ নাম শ্ৰী বগুলচন্দ্ৰ বৰা। হয়, আমাৰ ইয়াত আমাৰ আজু ককাৰ দিনৰ পৰা ইয়াতে মাঘৰ বিহু এনেধৰণে উলহ মালহেৰে উদযাপন কৰি থকা হৈছে। কিছুদিনৰ আগতে অৱশ্যে আমাৰ ইয়াতে মহৰ যুদ্ধ হয়, গতিকে এতিয়া মহ নাইকিয়া হোৱাত আমাৰ মহৰ যুদ্ধটো বাতিল হৈছে। তথাপিতো আমাৰ ইয়াতে প্ৰত্যেক বছৰে সমূহ ৰাইজ একত্ৰিত হৈ ইয়াতে বনভোজ খোৱা আৰম্ভ কৰি পেলাই আমাৰ ইয়াত প্ৰতি বছৰে এনেধৰণে এটি সুন্দৰকৈ হাৱলি ঘৰ সাজি ৰাইজক একত্ৰিকৰণ কৰি ইয়াতে আমাৰ খেল ধেমালি পতা হ'ব কালিলৈ। গতিকে দিনযোৰা কাৰ্যসূচীৰে আমাৰ শিশুসকলৰ বিকাশৰ কাৰণে ৰাতিপুৱাই কি কৰে আপোনালোকে না হেয়ালি ঘৰলৈ আহি? আজিতো হেয়ালি কি জ্বলালে আপোনালোকে? আজি আমি মেজি জ্বলোৱা হ'ল। মেজি জ্বলালে হয়, আৰু ৰাতিপুৱাই আহি কি কৰে? ৰাতিপুৱাই আহি মেজি জ্বলোৱা হয়, কালিলৈ আমাৰ নাম কীৰ্তন কৰে। নাম কীৰ্তন কৰা হয়। কি নাম গায় আপোনালোকে? নাম আমাৰ গোবিন্দ কৃষ্ণ ৰাম নাৰায়ণ হৰিয়ে জয়, গোবিন্দ কৃষ্ণ ৰাম নাৰায়ণ হৰিয়ে জয়। এনেধৰণে আপোনালোকে নামটো গায় নহয় জানো? এয়া দৰ্শকক দেখুৱাইছো বালিদুয়াৰ গাঁৱৰ ৰাইজ। চাওক কি সুন্দৰকৈ এক বিহুৰ পৰম্পৰা ৰক্ষা কৰিবৰ কাৰণে কিমানকৈ সুন্দৰ এটা পৰিৱেশ। সঁচাকৈ এনেধৰণৰ পৰিৱেশ সাধাৰণতে পোৱা নাযায়। তেখেতসকলে প্ৰসাদ খাই আছে, তাৰ মাজতেই ভিজুৱেলটো গ্ৰহণ কৰা হৈছে। দৰ্শকসকল দেখুৱাইছোঁ আপোনালোকৰ সুন্দৰ এক পৰিৱেশ। বয়সস্থসকলৰ পৰাই শিশুসকলে শিকে, গতিকে তেখেতসকলক শিশুসকলকো ইয়ালৈ লৈ আহিছে। গতিকে পিছপৰা অঞ্চল এইটো অঞ্চল কিন্তু সাধাৰণতে ইয়ালৈ আহি পেলাই এপাক দেখাটো আমাৰ কাৰণে সৌভাগ্য। আমি সেইকাৰণে খবৰ নগাঁৱৰ দৰ্শকক দেখুৱাইছোঁ এয়া গাঁৱৰ এক সুন্দৰ ভোগালী বিহুৰ পৰম্পৰা। আৰু তেখেতসকলে জনাইছে কাইলৈ তেখেতসকলৰ ইয়াত খেল ধেমালি হ'ব। এইদৰে তেখেতসকলৰ পৰম্পৰা ৰক্ষা কৰিছে এক সুন্দৰ পৰিৱেশ আমি দেখুৱাইছোঁ। আৰু এইফালে দেখুৱাইছোঁ যে মেজি তেখেতসকলৰ জ্বলি আছে। আপোনাৰ নামটো কওকচোন। আপোনাৰ ৰূপম বৰা। কি কৰে আপুনি? মই ব্যৱসায়। এই আজি মাঘৰ বিহু কেনেকুৱা লাগিছে আজি দিনটো? বহুত এইটো আপোনাৰ গাঁৱৰ পৰম্পৰা নহয় জানো? আপোনাৰ নামটো? ভূপেন শইকীয়া। হয়, কাইলৈ খেল হ'ব ইয়াত? কাইলৈ খেলে ভাল হ'ব, পুৱা 8টা বজাৰ পৰা। হয় হয়, আৰু কণ কণ শিশুসকলো আহিছে, তেওঁলোকেও চাগে খেলা ধূলাত ব্যস্ত হ'ব। অংশগ্ৰহণ কৰিব আৰু ডাঙৰসকলৰ পৰাই কণ কণ শিশুসকলে এই জ্ঞানটো অৰ্জন কৰে। হয়, আপোনাৰ নামটো? জয়ন্ত কুমাৰ বৰা। জয়ন্ত কুমাৰ বৰা। হয়, এয়া আৰু দেখুৱাইছোঁ সুন্দৰ পৰিৱেশ। একতাই পৰম বল বুলি কয়। আমাৰো খুব ভাল লাগিলে ইয়ালৈ আহি ৰাইজসকলৰ লগত দেখা সাক্ষাৎ হোৱা হ'ল। আমাৰ খবৰ নগাঁৱৰ দৰ্শকলেও আমি আগবঢ়ালোঁ। চাওক এপাচি তামোল তেখেতসকলে উলিয়াইছে, এয়া হৈছে গাঁৱৰ পৰম্পৰা। আৰু এয়া হৈছে মাননি। হয় দাদা কওকচোন, এইটো কিহৰ মাননি? এইটো মানে অগ্নিসেৱাৰ কাৰণে সকলোৱে ঘৰৰ পৰা তামোল পাণ আৰু এটা গুৱাদণ্ডৰ লগতে এটা অৰিহণা আনে। হৰিমন্দিৰৰ নামতেই আহে আৰু, তেওঁ অগ্নিসেৱাৰ নামত আনে এইটো বস্তু। আমাৰ এই মাননিখিনি আমাৰ হৰিমন্দিৰলৈ যাব, এইখিনি গন্তি কৰি ৰাইজক শুনোৱা হ'ব। শুনোৱাৰ পিছতেই আমাৰ ছেক্ৰেটেৰিয়েটত জমা দিয়া হ'ব। এয়া পৰম্পৰা। পৰম্পৰা
বালিদুয়াৰ গাঁৱৰ এক সুন্দৰ পৰিবেশ। আজি আমি হয়তো পিছত আকৌ কেতিয়া আহিব পাৰোঁ ঠিক নাই, কিন্তু আজি আমি দেখুৱালোঁ শিলঘাট অঞ্চলৰ, আৰু এইটো কলিয়াবৰ বিধানসভা সমষ্টিৰ এটা অঞ্চল, আৰু নদীখন কাষতেই আছে, এই সকল ৰাইজৰ কাষতেই আছে নদীখন। খবৰ নগাঁৱৰ দৰ্শকলৈ পুনৰ শুভেচ্ছা জনাই এতিয়া মই এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। চাই থাকিব খবৰ নগাঁও, নমস্কাৰ।